নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহিছোঁ আপোনালোকৰ কাষলৈ। আৰু আজি লৈ আহিছোঁ নয়নমণি পৰাশৰে বিশ্বনাথ চাৰিআলিৰ পৰা লিখি পঠিওৱা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা আপোনালোকৰ আগত বিৱৰি কৰাৰ আগতে অনুৰোধ কৰিছোঁ, যদিহে মোৰ ইউটিউব চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ নয়নমণিৰ অভিজ্ঞতাৰ ফালে। নয়নমণিৰ ঘৰ বিশ্বনাথ চাৰিআলিত, কিন্তু তেওঁ কৰ্মসূত্ৰে গুৱাহাটীত থাকে। আৰু যেতিয়া তেওঁ প্ৰথমবাৰলৈ গুৱাহাটীলৈ আহিছিলে কাম কৰিম বুলি, তেতিয়া প্ৰায় ছমাহমান ঘৰলৈ যোৱা নাছিলে। সেয়েহে যেতিয়া ফাইনেলি তেওঁ ঘৰলৈ, মানে বিশ্বনাথ চাৰিআলিলৈ গ'ল, তেতিয়া পৰিয়ালৰ মানুহে ভাত খাবলৈ মতাৰ যেন উজানহে উঠিছে। প্ৰত্যেক দিনাখনেই কাৰোবাৰ নহয় কাৰোবাৰ ঘৰত ভাত খোৱাৰ নিমন্ত্ৰণ থাকে। নয়নমণিহঁতৰ মোমায়েকৰ ঘৰ আকৌ তেওঁলোকৰ ঘৰৰ পৰা একেবাৰে ওচৰত। নয়নমণিহঁতৰ ঘৰৰ চোতালত বোলে দিগ দি চালে মোমায়েকৰ ঘৰৰ চোতালখন দেখা পায়, ইমানেই ওচৰ। পিছে তেওঁলোকৰ ঘৰ পাব কাৰণে বাটত এটা বৰ ধুনীয়া জান আছে, জান জুৰি যে থাকে, জান আছে, আৰু জানটোৰ ওপৰত এখন লোহাৰ দলং। দলংখন পাৰ হৈ অলপ দূৰ গ'লেই মোমায়েকৰ ঘৰ পায়গৈ। আৰু নয়নমণি আহিছে বুলি গম পাই মোমায়েকেও গোটেই ঘৰকে ভাত খাবলৈ মাতিলে। পিছে নিশাৰ সাজ খাবলৈ মাতিছিলে, আৰু নয়নমণিৰ মাক দেউতাকে ৰাতি বাহিৰলৈ গৈ খাই বৰ এটা ভাল নাপায়, মানে সোনকালেই খোৱাৰ অভ্যাস তেওঁলোকৰ, আৰু মাছ মাংস সাধাৰণতে তেওঁলোকে ৰাতি নাখায়। সেয়েহে নয়নমণিক ক'লে যে বায়েৰক লৈ তয়ে যা। নয়নমণিৰ বায়েকৰ পিছে বিয়া হৈছে, পিছে ভায়েক আহিছে বুলি গম পাই তেওঁ দুদিনমানৰ কাৰণে ঘৰলৈ থাকিবলৈ আহিছে। সেয়েহে নয়নমণি আৰু নয়নমণিৰ বায়েক মোমায়েকৰ ঘৰলৈ গ'ল ভাত খাবলৈ বুলি। তেওঁলোক খোজকাঢ়িয়েই গৈছে যিহেতু একেবাৰে ওচৰ, আৰু গৰমৰ দিন আছিলে, জোনাক নিশা, গতিকে বৰ সুন্দৰকৈ তেওঁলোকে খোজকাঢ়ি কথা পাতি পাতি গৈ মোমায়েকৰ ঘৰ পালেগৈ। মোমায়েকৰ ঘৰত ভাত পানী খাই উঠি অলপ দেৰি কথা পাতিলে, তেতিয়া নিশা প্ৰায় 11:30 বাজিছে। আৰু ঘড়ীটো চোৱাৰ পিছত নয়নমণিয়ে কৈছে যে আজি মা দেউতাৰ টোপনি খতিয়ে হ'ব, তেওঁলোক আমি আহিম আহিম বুলি নিশ্চয় নোখোৱাকৈ ৰৈ আছে, গতিকে এতিয়া আৰু বেছি পলম নকৰোঁ, আমি যাওঁ। সেইবুলি তেওঁলোক ওলাই আহিলে ঘৰৰ পৰা, আৰু মোমায়েকৰ ঘৰৰ চোতালতে সকলোকে বিদায় দিওঁতে মোমায়েকৰ মনত পৰিলে এটা কথা, আৰু তেওঁ ক'লে ৰহ ৰহ, মই বালৈ কিবা এটা বস্তু দি পঠিয়াওঁ। নয়নমণিৰ মোমায়েকৰ ঘৰত আকৌ বহুত পাৰ চৰাই আছে, তেওঁ পাৰ চৰাই বহু মানুহক বেচে বা এনেও দিয়ে, আৰু সেয়েহে বায়েকে, মানে নয়নমণিৰ মাকে, পাৰ চৰাই এহাল ভায়েকক কেতিয়াবাই খুজি থৈছিলে। সেয়েহে এহাল বৰ সুঠাম, মানে একদম পুৰঠ পাৰ চৰাই নয়নমণিৰ মোমায়েকে আনি তেওঁৰ হাতত তুলি ধৰিলে। আৰু তেতিয়া তেওঁলোক আহিবলৈ লওঁতে মোমায়েকে কৈছে, ৰ ৰ, এনেকৈ খালী মানে উদংকৈ নিব নালাগে, মই এটা মোনা লৈ আহোঁ ভিতৰৰ পৰা। তেতিয়া নয়নমণিয়ে হাঁহি এটা মাৰি ক'লে, তুমি ভিতৰলৈ গৈ মোনা আনা, মানে আমি ঘৰে পামগৈ। সেইবুলি কৈ ক'লে, নালাগে মোনা আনিব, এই পামেইগৈ, খোজকাঢ়ি 10 খোজ দিলেই ঘৰ পায়গৈ, কিহৰ আৰু মোনা আনিবলৈ। সেইবুলি নয়নমণি আৰু নয়নমণিৰ বায়েক খোজকাঢ়ি ওলাই গুচি আহিলে। দুয়োজনে বিভিন্ন ধৰণৰ কথা পাতি আছে। দলংখন পাবৰ সময়তেই নয়নমণিৰ অকণমান গাটো ঠাণ্ডা ঠাণ্ডা লাগিছে, আৰু তেতিয়া পিছফালৰ পৰা নয়নমণিয়ে এটা মাত শুনিছে। মাতটো এজন ল'ৰা মানুহৰ অকণ গলগলীয়া মাত, আৰু তেওঁ নয়নমণিৰ কাণত যেন ফুচফুচাই কৈছে, অথচ একদম স্পষ্টকৈ শুনা পাইছে। আৰু তেতিয়া তেওঁ শুনিছে যে মাতটোৱে কৈছে, বগাটো তই ৰাখ, কলাটো মোক দে। প্ৰথমে নয়নমণিয়ে ভাবিলে কোনোবা বন্ধুৱে ধেমালি কৰিছে চাগে, গাঁৱৰ কোনোবা বন্ধুৱে, সেইবুলি পিছলৈ ঘূৰি চালে। ঘূৰি চাই দেখিছে কোনো নাই। আকৌ দুখোজ দিয়াৰ পিছত আকৌ সেই মাত, মাতটোৱে কৈছে, বগাটো তই ৰাখ, কলাটো মোক দে। তাৰপিছত নয়নমণিয়ে বায়েকক সুধিছে যে, তই কিবা মাত শুনিছ নেকি, কোনোবাই মাতা শুনিছ নেকি? বায়েকে কৈছে, ক'তা নাই শুনা, তোৰ আৰু মোৰ বাহিৰে কেৱল জিলিৰ মাতহে মই শুনিছোঁ। তেতিয়া নয়নমণি আকৌ ভ্ৰম বুলি ভাবিলে। তৃতীয়বাৰো নয়নমণিয়ে মাতটো শুনিছে, এইবাৰ মাতটো অলপ গধুৰ আৰু যেন অলপ টানকৈ কৈছে, বগাটো তই ৰাখ, কলাটো মোক দে। সেই মাতটো শুনাৰ লগে লগে নয়নমণিৰ গাৰ নোম সিঁয়ৰি গৈছে। আৰু তেতিয়া নয়নমণিয়ে হাতখনলৈ মন কৰিলে, যিখন হাতেদি তেওঁ পাৰশাল ধৰি আনিছিলে। তেতিয়া তেওঁ দেখিছে সঁচাকৈয়ে সেই পাৰশালৰ এটা পাৰ শুভ্ৰ বগা আৰু আনটো পাৰ কিচকিচিয়া কলা। সেই পাৰশাল দেখাৰ লগে লগে নয়নমণিৰ গাটো জিকাৰ খাই উঠিলে। আৰু তেতিয়া নয়নমণিয়ে গম পাইছে যে এইটো কিবা এটা ভাল পৰিঘটনা নহয়, কোনোবাই হয়তো মোক পিছা কৰিছে বা কিবা এটা বেয়া বস্তু লাগি আহিছে। সেইবুলি ভাবিছে, বায়েকক ক'বলৈও নয়নমণিৰ ভয় লাগিছে, কাৰণ বায়েকে বেছি ভয় খাব। সেই মাতটো শুনাৰ পিছত, পাৰশাল চোৱাৰ পাছত নয়নমণিৰ গোটেই গাটো ঘামেৰে ভিজি গৈছে।
ইমানেই বেছি ভয় খাইছে। তাৰপিছত নয়নমণিয়ে বায়েকক কৈছে যে বল বল খৰকৈ বল ঘৰলৈ যাব লাগে সোনকালে। সেইবুলি দুখোজ দিয়াৰ লগে লগে নয়নমণি অনুভৱ কৰিছে কোনোবাই যেন তাক পিছফালৰ পৰা বিৰাট জোৰত এটা গতা মাৰিছে, আৰু গতাটো মৰাৰ লগে লগে এইবাৰ মাতটো বিৰাট ডাঙৰকৈ আৰু খঙত ওলাইছে আৰু মাতটোৱে কৈছে তোক কিমান ক'ব লাগিব যে বগাটো তই ৰাখ কলাটো মোক দে। সেই মাতটো শুনাৰ লগে লগে নয়নমণি মাটিত ঢলি পৰিলে আৰু পৰাৰ লগে লগে নয়নমণিৰ হাতৰ মুঠিৰ পৰা কলা পাৰটো নিমিষতেই নাইকিয়া হৈ গ'ল। বায়েকেও ঘটনাটো ধৰিব নোৱাৰিলে, আচলতে কি হ'ল, ইমান সোনকালে ইমান খৰকৈ হ'ল। বায়েকে তেতিয়া নয়নমণিক ধৰিবলৈ গৈ সুধিছে কি হ'ল তোৰ, কিয় পৰিলি কিয় পৰিলি। নয়নমণিয়ে তেতিয়া কৈছে নাই শিলত উজুতি খালোঁ। সেইবুলি কোৱাৰ পিছত নয়নমণিয়ে যেনে তেনে নিজকে সংযত কৰি উঠিছে, উঠি হাতত চাইছে সঁচাকৈ কলা পাৰটো হাতত নাই। আৰু তেতিয়া বায়েকেও গম পাইছে যে এইটো কিবা এটা বেলেগ ঘটনা। সেইবুলি দুয়োজনে আৰু বিশেষ কথা একো নাপাৰি যিমান পাৰে সিমান খৰকৈ গৈ ঘৰ পাইছেগৈ। ঘৰ পাই ঘৰত এগিলাচ এগিলাচ পানী খোৱাৰ পিছত মাক দেউতাকক নয়নমণি আৰু নয়নমণিৰ বায়েকে গোটেইখিনি কথা কৈছে। তেতিয়া দেউতাকে সোধোঁতে নয়নমণিয়ে কৈছে যে এটা গলগলীয়া মাত, যেন কোনোবা বয়োজ্যেষ্ঠ কোনোবা মানুহ, তেওঁৰ মাতটো বহুত গধুৰ আৰু বিৰাট খঙেৰে কৈছে যে তোক কিমানবাৰ ক'ব লাগিব বগাটো তই ৰাখ কলাটো মোক দে। আৰু সেইটো কোৱাৰ লগে লগে কলা পাৰটো নাইকিয়া হৈ গ'ল। এই ঘটনাটো ঘটা আজি দিন হ'ল, পিছে নয়নমণিৰ এই ঘটনাৰ প্ৰত্যেকটো ক্ষণ এতিয়াও মনত আছে। এতিয়াও ভাবিলে নয়নমণিৰ গাৰ নোম সিঁয়ৰি যায়। সঁচাকৈ বৰ আচৰিত ঘটনা, বহুত ঘটনা পঢ়িছোঁ মই, কিন্তু এনেকুৱা ঘটনা আজি প্ৰথমবাৰ পঢ়িলোঁ। আপোনালোকে শুনি পিছে কেনেকুৱা পালে জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপোনাৰ যদি কিবা এনেকুৱা অভিজ্ঞতা আছে যিটো অলপ বেলেগ ধৰণৰ, বা কাৰোবাক ক'লে হয়তো তেওঁ মিছা বুলি হাঁহি উৰুৱাই দিব, পিছে আপুনি জানে সেইটো সত্য বুলি, তেনেহ'লে তাক মোৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিব। আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ। কাইলৈ নিশা এক নতুন ঘটনালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।